নমস্কাৰ বন্ধুসকল, গপজপ ইন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম এলজিৰা লেবছ গুৱাহাটীত মুকলি হোৱা পদবিলাকৰ বিষয়ে। ভিডিঅ'টোলৈ আগুৱাই যোৱাৰ আগতে আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা ন'টিফিকেশ্যন আইকনটো দবাই লোৱা, এনেকুৱা ধৰণৰ লেটেষ্ট ৰিক্ৰুইটমেণ্ট নিউজবিলাক পাবৰ কাৰণে। এলজিৰা লেবছত মুকলি হোৱা পদবিলাক এনেকুৱা ধৰণৰ। পদটোৰ নাম হৈছে এছ'চিয়েট প্ৰগ্ৰামাৰ, নাম্বাৰ পোষ্ট 2, পে চেলাৰী মানে দৰমহা। এই পদটোৰ কাৰণে আপোনালোকক প্ৰতিমাহে 30,000 টকাৰ পৰা 55,000 টকাকৈ দৰমহা দিয়া হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক IT নাইবা কম্পিউটাৰ চায়েন্সত BE নাইবা BTech নাইবা MA নাইবা MTech নাইবা MSc কৰা হ'ব লাগিব। এপ্লিকেশ্যন ফিজ নীল, মানে এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব। এপ্লাই মেথডটো হৈছে অনলাইন। হাউ টু এপ্লাই এলজিৰা লেবছ ৰিক্ৰুইটমেণ্ট 2019। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল ইয়াৰ কাৰণে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব আৰু অনলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোকক এলজিৰা লেবছৰ অফিচিয়েল ৱেবছাইট https://eljiralabs.com/career ভিজিট কৰি অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। এডভাৰটাইজমেণ্টখনৰ ডাউনলোড লিংকটো ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা কালেক্ট কৰি ল'ব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।